না না আমি এইটো চুমি এইটো ভিডিঅ'ত আমাৰ ডিছকাছ কৰিম যে আপোনালোকৰ সকলোবোৰ কমেণ্টৰ মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম। তো ভিডিঅ' সকলোকে চাব স্কিপ নকৰিব বন্ধুসকল। তো এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই ছাবস্ক্রাইব কৰক, লাইক কৰক, শ্বেয়াৰ কৰিবলৈ পাহৰি যাব। তো আপোনালোকে বহুতে কমেণ্ট কৰিছে বন্ধুসকল, আপোনাৰ বেংক একাউণ্টত এটকা এটালৈকে সোমোৱা নাই আৰু মোবাইল নাম্বাৰ মোবাইলত কোনো এছ এম এছ অৰুণোদয় এছ এম এছ অহা নাই আৰু নাহিলে কি কৰিব লাগিব এতিয়া আপোনালোকে। চ' এইটো ভিডিঅ'ত সকলোবোৰ ডিটেইল মই ক'ম। তো ভিডিঅ'ত সকলোৱে চাব, স্কিপ নকৰিব বন্ধুসকল। স্কিপ কৰিলে আপুনি একো গম নাপাব। মোৰ চেনেলত গিভ বেক পাৰ্টিচিপেট কৰিবলৈ ফেন প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি লাইক কৰি দিয়ক আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাব। যোনটো গিভ বেক গিভ বেক অলৰেডি পাৰ্টিচিপেট হৈ যাব। তো বন্ধুসকল বহুতে কমেণ্ট কৰিছে যে তেওঁলোকৰ আপোনালোকৰ যোনটো বেংক একাউণ্টত এইটো এটকা এতিয়ালৈকে সোমোৱা নাই। তাৰ কথা আপোনাৰ বন্ধুসকল মই কথা ক'বলৈ বিচাৰিম যে আপোনালোকৰ যে মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংক পাই যাব। তো গুগল পে'টো কেনেকুৱা ডাউনলোড কৰিলে, গুগল পে' আপোনালোকে লগলগ ডাউনলোড কৰিব লাগিব। গুগল পে'টো ডাউনলোড কৰিলে চাগে আপোনালোকৰ গুগল পে'ত অলৰেডি ৰিচাৰ্জ আৰু যোনটো গুগল পে' আপোনালোকে বহুত বেনিফিট পাব। যোনটো মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংকৰ পৰা যদি ডাউনলোড কৰে আপোনালোকে গুগল পে' আৰু ফোনপে' দুটাই পাব। যোনটো ডেছক্ৰিপশ্যন বক্সৰ লিংক কৰিব আপোনালোকে যদি মোৰ ডেছক্ৰিপশ্যন বক্সৰ লিংক কৰে তেতিয়া আপোনালোকে লিংকৰ পৰা যদি ডাউনলোড কৰে তেতিয়া আপোনালোকে পাব 175 ৰুপিজ। এই 175 ৰুপিজ পাব তাকো ফ্ৰী প্ৰথম ট্ৰেঞ্জেকশ্যন কৰোঁতে। প্ৰথম ট্ৰেঞ্জেকশ্যন মানে কি, এটকা এটা চেণ্ড কৰিলে আপুনি পাই যাব। তো আপোনালোকে যদি গুগল পে'টো ডাউনলোড কৰিব তাৰ যদি ফোনপে' যদি ফোনপে' ডাউনলোড কৰিবলৈ বিচাৰে ফোনপে' ডাউনলোড কৰিব। তাক ডাউনলোড কৰিলে আপোনাৰ কি বেনিফিট হ'ব মই আপোনালোকক কৰিছোঁ চাওক। বেনিফিট কৰিলে আপোনাৰ যোনটো বেংকৰ যোনটো পইচা মই আপুনি তাতে চেক কৰিব পাৰিব। বেংকৰ এমাউণ্টটো তাতে চেক কৰিব পাৰি। কোনো বেংক ষ্টেটমেণ্ট বুলি আছে তাত অপশ্যনটো বেংক ষ্টেটমেণ্ট চেক কৰিব পাৰিব। তাতে কি কৰিব লাগে, মোৰ যোনটো ডেস্ক্ৰিপশ্যন বক্সৰ লিংক আছে লিংকৰ পৰা যদি ডাউনলোড কৰিব, ডাউনলোড কৰি গুগল পে' ফোনপে' যোনটো ডাউনলোড কৰে কৰিব। কৰাৰ পিছত মই দুটা লিংকে এটা পাই যাব ডেস্ক্ৰিপশ্যন বক্সত। তাৰপৰা লিংকৰ পৰা ডাউনলোড কৰিলে আপোনাৰ বহুত লাভ হ'ব। আপোনাৰ যোনটো ৰিচাৰ্জ কৰা আৰু আপোনাৰ বেংকত নোযোৱাকৈ আপোনালোকে এমাউণ্টটো আপোনালোকে গম পাব। আৰু চ' এতিয়া মই আপোনালোকক ক'ম এতিয়া কম আপোনালোকৰ যোনটো আপোনালোকৰ মেইন পইণ্ট যোনটো আপোনালোকে কৈছে বহুতে। চ' আপোনালোকে বহুতে কৈছে যে কৈছে আপোনালোকৰ ৰিচাৰ্জ এতিয়ালৈকে এতিয়ালৈকে আপোনালোকৰ বেংকৰ একাউণ্টত কোনো অহা নাই বুলি কৈছে, কোনো মেছেজ অহা নাই। মই এটা কথা আপোনালোক ক'ব বিচাৰিছোঁ, বেংকৰ যেতিয়া ছাৰ্ভাৰ ডাউন হৈ যায় তো বেংকৰ পৰা একো মেছেজ আপোনালোকে নাহিব পাৰে, বেংকৰ পৰা মেছেজ নাহিব পাৰে। কোনো ছাৰ্ভাৰ ডাউন হ'লে বেংকৰ পৰা মেছেজ নাহে, কেতিয়াবা মেছেজ নাহিব পাৰে। তো ছাৰ্ভাৰ প্ৰব্লেম হ'ব পাৰে। আপোনালোকে কি কৰিব লাগে মই চাই আপোনালোকৰ ফুল ডিটেইল কৈছোঁ। আপোনাৰ বেংক একাউণ্টটো আপোনাৰ নিজৰ যোনটো বেংক একাউণ্ট নিজৰ যোনটো অৰুণোদয় আঁচনি এপ্লাই কৰা সময়ত বেলেগ একাউণ্টত নিনিব। আপোনাৰ যোনটো অৰুণোদয় আঁচনি যেতিয়া এপ্লাই কৰিছিলে তেতিয়া আপুনি যোনটো বেংক একাউণ্ট দিছিলে সেই বেংক একাউণ্টটো আপোনালোকে কি কৰিব লাগে, বেংক একাউণ্টটো আপুনি লৈ গৈ এণ্ট্ৰি কৰি ল'ব চাওক। এণ্ট্ৰি মিনি ষ্টেটমেণ্ট বুলি কয়, মিনি ষ্টেম্প বা এণ্ট্ৰি আপোনালোকে যোনটোৱে কয় সেইটো কৰি ল'ব। কৰাৰ পিছত আপোনালোকে এণ্ট্ৰি কৰাৰ পিছত আপুনি চ' এণ্ট্ৰি কৰিলে আপোনালোকে কি এণ্ট্ৰি কৰিলে আপোনাৰ তাত গম পাই যাব। আৰু এণ্ট্ৰি কৰিলে মই এণ্ট্ৰি কৰিছোঁ আৰু মোক কেনেকুৱা দেখাইছে মোৰ পে'মেণ্ট প্ৰুফটো মই এতিয়া দেখুৱাম আপোনালোকক। চ' ভিডিঅ'টো সকলোকে চাব, স্কিপ নকৰিব। স্কিপ কৰিলে আপোনালোকে একো গম নাপাব যোনটো মোৰ পে'মেণ্ট। আৰু কিছুমান মানুহক দেখুৱাইছে, বহু মানুহ একেটা দেখুৱাইছে, সেইটো আপোনালোকৰ আহিছে নাই মোক কমেণ্ট বক্সত ক'বলৈ পাৰিছোঁ। তো মই সেইটো আপোনালোকে দেখুৱাম, লাষ্টত দেখুৱাম সেইটো আপোনালোকে। চ' আপোনালোকৰ মেইন পইণ্টকেইটা মই কৈছোঁ আপোনালোকে যে বেংক একাউণ্ট এটকা সোমোৱা নাই বুলি কৈছে। তো বেংকলৈ আপোনালোকে এতিয়ালৈকে আপোনালোকে যদি সোমোৱা নাই তো আমি কি কৰিব লাগিব সেইটো সেইটো আপোনালোকক ক'লোঁ যে আপোনালোকে বেংকত গৈ আপোনালোকে এণ্ট্ৰি কৰি ল'ব। চ' বেংকত গৈ এণ্ট্ৰি কৰিব। আপোনাৰ প্ৰথম কুৱেশ্যনটো মই ৰিপ্লাই দিলোঁ। ছেকেণ্ড হৈছে আপোনাৰ মোবাইলত অৰুণোদয় আঁচনি মেছেজ অহা নাহিব পাৰে, মেছেজ নাহিব পাৰে। চ' মেছেজ নাহিলে আপোনালোকে কি হয় স্ক্ৰীণত ছাৰ্ভাৰ ডাউন হ'ব পাৰে বা বেংকৰ কিবা বেংকৰ নহয় চৰি মোবাইলৰ কিবা ছাৰ্ভাৰ ডাউন বা কিবা কিবা হ'ব পাৰে। আপোনালোকৰ যোনটো মোবাইলৰ ষ্ট'ৰ ভৰ্তি হ'ব পাৰে, কিবা বহু আপোনাৰ নিজৰ পাৰ্চনেল কাৰণ হ'ব পাৰে যোন নাহিব পাৰে। চ' এছ এম এছ নাহিব পাৰে। তো আপোনালোকে কিছুমানে কি ভাবিছে মেছেজ মোবাইলৰ নাম্বাৰে দিয়া নাই, কিছুমানে নাম্বাৰ নাই দিয়া, কিছুমান নম্বৰ দিছে, যিবোৰ অকল নাই দিয়া তেওঁলোকে কৰিব কি এতিয়া। সেইটো কাৰণে আপোনালোকে যোন বেংকত গৈ আপোনাৰ বেংকৰ এণ্ট্ৰি কৰিলে আপোনালোকক পূৰা আপোনালোকে ক্লিয়াৰ হৈ যাব। চ' বেংকে এণ্ট্ৰি কৰিব, নাহিলে কি কৰিব, নাহিলে এতিয়া আপোনালোকে কৰিব কি, নাহিলে মোৰ নাহিলে আপোনালোকে নতুন যদি কিবা আপডেট পাওঁ মই আপোনালোকক কমেণ্ট বক্স মই আপোনালোকক ভিডিঅ' প্ৰভাইড কৰি দিম নতুন ভিডিঅ' পালে। নাহিলে আপোনালোকে যোনটো আপোনালোকে কিছুমান ফৰ্মেলিটি থাকিব তেওঁলোকৰ যে ক'ব পিছৰ পৰ্যায়ত নাহে আৰু সেইবোৰ মই সেইবোৰ আপোনালোকক কৈ কৈ যাম। তো ভিডিঅ' আপোনালোকে মোক কি কৰিব, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, লাইক কৰিব, শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে চাগে আপোনালোকে মোৰ মটিভেশ্যন নতুনটো ভিডিঅ' বনাব। চ' এতিয়া বলক আপোনালোকৰ যোনটো মই এটা বেংকৰ মই মিনি ষ্টেটমেণ্ট আপুনি দেখাম যে সেইটো আহিছে না আপোনালোকে মোক কমেণ্ট বক্সত ক'বলৈ পাহৰি যাব। তো বলক সেইটো মই সেইটো আমাৰ সৰু ভিডিঅ'টো চাই লওক, তাৰপিছত মই সেইটো কণ্টিনিউ কৰিম ভিডিঅ'টো। চ' বন্ধুসকলে চাওক আপোনালোকে যদি আপোনালোকৰ এনেকুৱা এণ্ট্ৰি কৰোঁতে মই এণ্ট্ৰি কৰিছোঁ, এণ্ট্ৰি কৰোঁতে মই এনেকুৱা দেখুৱাইছোঁ ফোনটোৱে 27 দেখুৱাইছে 27 11 11 27 দেখিছে 2020। তো এনেকুৱা এন অব্লিক আৰ বি আই বুলি কিবা নাম্বাৰ আহিছে মোৰ নাম্বাৰ মই দেখুৱাব পাৰোঁ পাৰ্চনেল কিছুমান বেছিক ইনফৰ্মেশ্যন থাকে, সেইকাৰণে মই আপোনালোকক দেখুৱা নাই, মই দেখুৱাব পৰা নাই আপোনালোকে সেইটো বেয়া নাপাব। সেইকাৰণে মই বেছি পাৰ্চনেল নিজৰ পাৰ্চনেলিটি মই সেইকাৰণে দেখুৱাব নাই। সেইকাৰণে এনেকুৱা আপোনালোকে আহিছে 27 11 2020। চ' এনেকুৱা আহি এন অব্লিক ষ্টেটমেণ্টটো চাব, ষ্টেটমেণ্ট ট্ৰেঞ্জেকশ্যনটো চাব, ট্ৰেঞ্জেকশ্যন আই ডি কেনেকুৱা আছে, এন অব্লিক আৰু ট্ৰেঞ্জেকশ্যনটো মেইন ট্ৰেঞ্জেকশ্যনটো যদি নিজেও আপুনি 1 ৰুপিজ চেণ্ড কৰিব পাৰিব সেইটো সেনেকুৱা কৰিব পাৰে সেইটো নহয়। কিন্তু আপোনালোকে যোনটো ট্ৰেঞ্জেকশ্যন চাব এন অব্লিক আৰ বি আই আৰ বি আই লিখি 3D আপোনালোকৰ সেইটো মেছেজ আহিছে মই কমেণ্ট বক্সত ক'বলৈ পাৰিম। বন্ধুসকল প্লিজ কমেণ্ট বক্সত ক'ব, কমেণ্ট বক্সত ক'লে মই আপোনালোকক
এতে কনফার্ম হ'ব পাৰিম যে কোন কোন যদি সেম মেসেজ আহিছে তে কনফার্ম হ'ব পাৰিম যে আপোনালোকক পইচা হোমাইছে বুলি মই কনফার্ম হ'ব তে একনা আমলে কি কৰিব আপোনালোক এন্ট্রি কৰিব আপোনালোক যদি এন্ট্রি কৰা নাই ব্যাংক একাউণ্ট গৈ এন্ট্রি কৰিব ব্যাংকৰ যোনটো ব্যাংক আৰু বেলেগ পাসবুক লৈ যাব নিজৰ যোনটো আপোনালোক অন্ডু আছে এপ্লাই কৰা মই দিছিলে পাসবুক সো বন্ধুসকল বহুতে মোক কমেন্ট কৰিছিলে যে তেওঁলোকৰ ব্যাংক একাউণ্ট ভুল আছে বা কিবা কিবি আছে তেওঁলোকে এপ্লাই কৰিছে কিন্তু তেওঁলোকক মই এটা কথা ক'ম তেওঁলোকৰ যদি নাম আহিছে তেওঁলোকৰ যদি নাম আহিছে তেওঁলোকে কি কৰিব লাগে এতিয়া ব্যাংক একাউণ্ট জমা দিছিলে বা কিছুমান বেছিক ইনফৰ্মেশ্যন জমা দিছিলে তেওঁলোকে কি কৰিব লাগিব এতিয়া তেনেকৈ কৰিব লাগিব কি মজুত বেংকত গৈ আপোনালোকে যোনটো এন্ট্রি কৰি ল'ব এন্ট্রি কৰাৰ পিছত আপোনালোকে যদি গম পাই যাব যে 1 ৰুপি যদি এন অব্লিক আৰ বি আই বুলি আহিছে মোক কমেণ্ট বক্সত ক'বলৈ পাহৰি যাব কমেণ্ট বক্সত আপোনালোকে ক'ব চ' মই তেতিয়া কনফাৰ্ম হ'ব পাৰিম মোৰো সোমাইছে বুলি ত' আপোনালোকে কমেণ্ট বক্সত ক'লে মোক মটিভেশ্যন পাম নতুন নতুন ভিডিঅ' বনাবলৈ চ' বন্ধুসকল মই যদি গুগল পে'টো ডাউনলোড কৰা গুগল পে'টো ডেস্ক্ৰিপশ্যন লিংক আছে লিংকৰ পৰা ডাউনলোড কৰিব ফোনপে বা গুগল পে' যোনটো ডাউনলোড কৰি ল'ব আপোনালোকে কৰাৰ পিছত আপোনালোকে বেংকত নোযোৱাকৈ আপুনি ষ্টেটমেণ্টটো চাই থাকিব ত' বেংকত নোযোৱাকৈ আপুনি ষ্টেটমেণ্ট প্ৰতি মাহে আপোনালোকে যি কয় অল ট্ৰেঞ্জেকশ্যন তাত ৰিচাৰ্জ কৰিব পাৰিব যি আপুনি যি কৰিবলৈ মই জাষ্ট চব কৰিব পাৰিব চ' বন্ধুসকল আপোনালোকে এইটো আহিলে মোক কমেণ্ট বক্সত ক'ব কমেণ্ট বক্সত আজিলৈ ভিডিঅ' মানুহ ভিডিঅ' ভাল লাগিলে বন্ধুসকল প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব শ্বেয়াৰ কৰিব ভিডিঅ'টো আৰু যিমান পাৰে তিমান শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ একদম পাহৰি যাব ত' ধন্যবাদ।